মানৱ জনম ব্যতিৰেকে ঈশ্বৰ ভজ্যতা কৰিব নোৱাৰে। মানুহৰ জনম পালেহে ঈশ্বৰক ভক্তি কৰিব পাৰি। অন্য ইতৰ প্ৰাণীয়ে, গছ গছনি, চৰাই চিৰিকটি ইত্যাদি ঈশ্বৰক ভক্তি কৰিব নোৱাৰে। যদি সেয়াই হয় তেন্তে গ্ৰাহ গজেন্দ্ৰ উপাখ্যানত যে আমি পাইছোঁ গজেন্দ্ৰৰূপী হাতীটোৱে ঈশ্বৰক স্তুতি কৰিছিল, নাৰায়ণক স্তুতি কৰিছিল, এয়া কেনেকৈ সম্ভৱ যিহেতু গজেন্দ্ৰ এটা হাতীহে আছিল? এই বিষয়ে কৃষ্ণগুৰু ঈশ্বৰে সুন্দৰকৈ ভকতসকলক বুজাই কৈছে। আহক আমি কৃষ্ণগুৰু প্ৰভুৰ শ্ৰীমুখ মিশ্ৰিত বাক্যামৃতৰ যোগেদি সকলোখিনি শ্ৰৱণ কৰোঁ। জয় কৃষ্ণ, জয় কৃষ্ণগুৰু, জয় জয়তে পৰম কৃপালু পৰমাৰাধ্য কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ শ্ৰীচৰণত শতকৌটি সেৱা জনাই পৰম আৰাধ্য সদগুৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত শতকৌটি প্ৰণিপাত জনাইছোঁ। লগতে আপোনাহব ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণত দাসে সেৱা নিবেদিছোঁ। ৰৈ যাব পৰা ভুল ত্ৰুটিৰ বাবে ক্ষমা বিচাৰি মূল বিষয়ৰ মাজলৈ আগবাঢ়ো। এদিন ভ্ৰমণত পৰমগুৰু কৃষ্ণগুৰু ঈশ্বৰে গ্ৰাহ গজেন্দ্ৰ উপাখ্যান ব্যাখ্যা কৰিলে। পৰমগুৰু ঈশ্বৰে ক'লে, নৰজন্ম ব্যতিৰেকে ঈশ্বৰ ভজনা কৰিব নোৱাৰে বুলি কৈছে, তেতিয়াহ'লে কেনেকৈ হাতীয়ে নাৰায়ণক স্তুতি কৰিলে? ভকতসকলে ক'লে, কৃষ্ণগুৰু ঈশ্বৰ, ইয়াৰ তত্ত্ব আমি নাজানো। ইমান দিনে আমি কৈ আহিছোঁ হাতীয়ে নাৰায়ণক ভক্তি কৰোঁতে নাৰায়ণে চক্ৰ দি গ্ৰাহক কাটি হাতীক উদ্ধাৰ কৰিলে, হাতীয়ে কেনেকৈ ঈশ্বৰ ভজনা কৰিব পাৰিলে? অনুগ্ৰহ কৰি আমাৰ মনৰ সংশয় দূৰ কৰিলে কৃতাৰ্থ হ'ম প্ৰভু। কৃষ্ণগুৰু ঈশ্বৰে ক'লে, হাতী হ'ল মন, গজেন্দ্ৰ মানে ইন্দ্ৰিয়গণৰ ৰজা। মনে যেনেকৈ চলায় ইন্দ্ৰিয়গণো সেইমতে চলে। মনে নচলালে ইন্দ্ৰিয়গণ অন্ধ। সেই গজেন্দ্ৰ ইন্দ্ৰিয়ৰ ৰজা মনক গ্ৰাহে ধৰি আছে। গ্ৰাহ হ'ল মায়া, মায়াই মন বন্দী কৰি ৰাখিছে। মায়া গ্ৰাহৰ পৰা গজেন্দ্ৰ মনক উদ্ধাৰ কৰাৰ শক্তি কৃষ্ণৰ বাহিৰে কাৰো নাই। ভক্তি কৰি কৃষ্ণক মাতিলে মায়া গ্ৰাহ নামৰ চক্ৰই দি কাটি গজেন্দ্ৰ মনক উদ্ধাৰ কৰে। কাল মায়াৰ অধিকাৰী কেৱল মাত্ৰ কৃষ্ণহে, গতিকে কৃষ্ণকহে ভক্তি কৰিব লাগে। আমি এই তত্ত্ব বুজা নাছিলোঁ প্ৰভু। আগতে গ্ৰাহ গজেন্দ্ৰ উপাখ্যান শুনিছোঁ যদিও কোনোৱে এনেদৰে ভাঙি কোৱা নাছিলে। ভকতসকলে কৃষ্ণগুৰু ঈশ্বৰৰ শ্ৰীমুখৰ বাক্য শুনি বৰ আনন্দিত হ'ল। জয় কৃষ্ণগুৰু ধ্বনি কৰি কৰি আহি আশ্ৰমত প্ৰৱেশ কৰিলে। জয় কৃষ্ণগুৰু।